বিপদত আৰক্ষী বিষয়া সংযুক্তা পৰাহন CIDৰ IGPলৈ ৰাষ্ট্ৰীয় সেউজ ন্যায়াধিকৰণৰ জাননী 2014 চনত শোণিতপুৰৰ আৰক্ষী অধীক্ষক হৈ থাকোঁতে নিজে উদ্যোগ লৈ সোণাই ৰূপায় বন্যপ্ৰাণী অভয়াৰণ্য আৰু চাৰিদুৱাৰ সংৰক্ষিত বনাঞ্চলৰ ভিতৰত পথ নিৰ্মাণ কৰিছিল সংযুক্তা পৰাশৰে ফকৰুদ্দিন আলী আহমেদ পকী পথ আঁচনিৰ অধীনত নিৰ্মাণ কৰা পথৰ বাবে 4 কোটি টকাকৈ আবণ্টন দিছিল ঢেকীয়াজুলিৰ প্ৰাক্তন বিধায়ক হাবুল চক্ৰৱৰ্তীৰ লগতে বৰ্তমানৰ বিধায়ক অশোক সিংহালে মুঠ 8 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা পথ দুটি মুকলি কৰিছিল মন্ত্ৰী অশোক সিংহালে কিন্তু অভয়াৰণ্যৰ ভিতৰত পকী পথ নিৰ্মাণেৰে বন আইন উলংঘা কৰাৰ অভিযোগ আনিলে জিলাখনৰ বহুজনে তেতিয়াই তথ্য জনাৰ অধিকাৰ আইনৰ অধীনত তথ্য বিচাৰি আবেদন জনালে RTI কৰ্মী দিলীপ নাথে সেই আবেদনৰ উত্তৰত সোণাই ৰূপায় বন্যপ্ৰাণী অভয়াৰণ্য আৰু চাৰিদুৱাৰ সংৰক্ষিত বনাঞ্চলৰ ভিতৰত পথ নিৰ্মাণ সম্পৰ্কে কোনো কথা নাজানে বুলি বন বিভাগে জনাই দিলে দিলীপ নাথক বন বিভাগৰ উত্তৰ পোৱা পাছতে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধিকৰণৰ কাষ চাপিল দিলীপ নাথ ৰাষ্ট্ৰীয় সেউজ ন্যায়াধিকৰণত মই গোচৰ তৰিছো আৰু গোচৰ মৰ্মে এতিয়া দেখা পোৱা গ'ল বন বিভাগৰ অনুমতি অবিহনে শোণিতপুৰ জিলাৰ সোণাৰীপাৰ তথা চাৰিদুৱা সংৰক্ষিত বনাঞ্চলত 8 কোটি ৰাস্তা 8 কোটি টকাৰে ৰাস্তা পকীপথ যিবোৰ নিৰ্মাণ কৰিছিল এই গোটেই পত্ৰবোৰ মোৰ হাতত যেতিয়া তথ্য জনা অধিকাৰ আইনৰ আধাৰত মই তথ্য সংগ্ৰহ কৰিছিলোঁ অতি আচৰিত কথাটো আছিল যে SP ডাঙৰীয়ানীয়ে একে নিশাৰ ভিতৰত 5টাকে পথ বনাবলৈ নিৰ্দেশ দিয়া হৈছিল আৰু সেই নিৰ্দেশ মৰ্মে 5টাকে পথ বনাই দিয়া হৈছিল দিলীপ নাথৰ আবেদন পাই বিষয়টো পৰ্যবেক্ষণ কৰি ইতিমধ্যে বন বিভাগ আৰু অসম আৰক্ষীৰ লগতে আৰক্ষী বিষয়া সংযুক্তা পৰাশৰলৈ জাননী প্ৰেৰণ কৰিলে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধিকৰণে বুধবাৰে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধিকৰণৰ শুনানিত উপস্থিত থাকিবলৈ ইতিমধ্যে কলকাতাত উপস্থিত হৈছে দিলীপ নাথ বনাঞ্চলৰ ভিতৰত বনাঞ্চল ধ্বংস কৰি ৰাস্তা নিৰ্মাণ কৰিব এই বিষয়ে DFO ৰেঞ্জাৰ PCCF CCF কনজাৰ্ভেটৰ অৰ্থাৎ বন বিভাগৰ কোনো মানুহলৈ চিঠিখনৰ প্ৰতিলিপি প্ৰেৰণ নকৰিলে এই কথাটোৱে গম পোৱা গৈছে যে আচলতে বন আইনখন সম্পূৰ্ণৰূপে ভৰিৰে মোহাৰি SP ডাঙৰীয়ানীয়ে অভয়াৰণ্যৰ ভিতৰত পথ নিৰ্মাণ কৰিলে শোণিতপুৰৰ তদানীন্তন অতিৰিক্ত আৰক্ষী অধীক্ষক গুলজাৰ হুছেইনক হত্যা কৰা NDFPৰ বিৰুদ্ধে অভিযান চলাবলৈ এই পথ দুটা নিৰ্মাণ কৰিছিল সংযুক্তা পৰাশৰে কিন্তু NDFPৰ বিৰুদ্ধে অভিযান চলাবলৈ নিৰ্মাণ কৰা সেই পথ দুটাৰ বাবেই এতিয়া বিপদত পৰাৰ উপক্ৰম হৈছে CIDৰ IGP সংযুক্তা পৰাশৰ তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট